ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোলৈ তোমালোকক স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম সপ্তম শ্ৰেণীৰ গণিতৰ অধ্যায় চৈধ্য নম্বৰ অধ্যায় সমমিতি সমিতিৰ অনুশীলনী ফৰটিন পইণ্ট ওৱান ইতিমধ্যে আমি ইয়াৰ আগৰ ভিডিঅ'ত সমমিতিৰ কোনবিলাক বস্তুত সমমিতি দেখা যায় বা কোনবিলাক চিত্ৰত সমমিতি দেখা যায় আৰু সমমিতি ৰেখাৰ বিষয়ে আমি আলোচনা কৰিছিলোঁ গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে আগৰ ভিডিঅ'টো চোৱা নাই তোমালোকে আজিৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সৰ জৰিয়তে আগৰ ভিডিঅ'টো চাই ল'বা তেতিয়া তোমালোকৰ আজিৰ যিখিনি প্ৰশ্নোত্তৰখিনি আলোচনা কৰিম এইখিনি বুজি পোৱাত সহজ হ'ব আমি এই প্ৰশ্নোত্তৰখিনি আলোচনা কৰাৰ পূৰ্বে তোমালোকে এইখিনি চাই লোৱা আমি এবাৰ পুনৰ আলোচনা কৰি দিছোঁ এইটো এটা আয়ত আয়তৰ আমি সমমিতি ৰেখা দুডাল পাইছিলোঁ ইডাল ইডাল খুব কম সময়ৰ ভিতৰতে হ'ব তাৰপাছত এইটো আছিল সামান্তৰিক সম্পৰিকৰ আমি সমমিতি ৰেখা পোৱা নাছিলোঁ তাৰপাছত চাবা এইটো বৃত্ত বৃত্তৰ সমমিতি ৰেখা আমি অসংখ্য পাইছিলোঁ তাৰপাছত এইটো হ'ল ৰম ৰম্বম্বাছৰ আমি সমমিতি ৰেখা দুডাল পাইছিলোঁ তাৰপাছত তোমালোকে চাবা এইটো হ'ল সমবাহু ত্ৰিভুজ সমবাহু ত্ৰিভুজৰ সমমিতি ৰেখা আমি তিনিডাল পাইছিলোঁ এইটো হ'ল বৰগ বৰগৰ আমি সমমিতি ৰেখা কেইডাল পাইছিলোঁ চাৰিডাল পাইছিলোঁ তাৰপাছত এইটো হ'ল বিষম বাহু ত্ৰিভুজ বিষম বাহু ত্ৰিভুজৰ আমি সমমিত ৰেখা পোৱা নাছিলোঁ এইটো হ'ল সমুদী বাহু ত্ৰিভুজ সমদি বাহু ত্ৰিভুজৰ আমি সমমিতি ৰেখা এডাল পাইছিলোঁ এতিয়া ব'লাচোন মই তোমালোকক এইখিনি এইকাৰণে দেখুৱাই ললোঁ যাতে তোমালোকে প্ৰশ্নটো বুজি পোৱাত সহজ হয় আৰু লগতে তোমালোকে আগৰ ভিডিঅ'টো চাই ল'বা এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত তোমালোকে আগৰ ভিডিঅ'টো পাবা ঠিক আছে এতিয়া ব'লা আমি প্ৰশ্নটোখিনি আলোচনা কৰোঁ অনুশীলনী ফৰটিন পইণ্ট ওৱানত প্ৰথম প্ৰশ্নটো দিছে উদ্ভিদ জগত দেখিবলৈ পোৱা সমমিতিৰ পাঁচটা উদাহৰণ দিয়া আমি কিতাপত পাইছিলোঁ হয়নে ইয়াত আছিলে ইয়াত চোৱা এইবোৰ আছে অমিতা গছৰ পাত অমিতা তাৰপাছত শেৱালি গছৰ পাত আহত গছৰ পাত কাঞ্চন গছৰ পাত তাৰপাছতো তোমালোকে লিখিব পাৰা কচু পাত আহতৰ পাত বেঙেনাৰ পাত লাও পাত ভেন্দি পাত এইয়া পাঁচটা উদাহৰণ এই আটাইবোৰ বস্তু কি হয় এই আটাইবোৰ বস্তুত সমমিতি দেখা পোৱা যায় দুই নম্বৰটো তোমাৰ ঘৰত থকা সামগ্ৰীসমূহৰ পাঁচবিধৰ নাম উল্লেখ কৰা য'ত সমমেতি দেখা যায় তোমালোকে দুই নম্বৰ প্ৰশ্নৰ উত্তৰটো এইদৰে লিখিব পাৰিবা কাঁহী বাতি গিলাচ প্লেট কেৰাহী এই আটাইবোৰ বস্তুতে আমি কি কৰোঁ সমমেতি দেখা পাওঁ তিনি নম্বৰটো চাবা এটা সামান্তৰিকৰ সমমিতি ৰেখা আঁকি দেখুওৱা এতিয়া সামান্তৰিকৰ সমমিতি ৰেখা আছে জানো মই তোমালোকক দেখুৱাই দিছোঁ চাবা এইটো এটা সমান্তৰিক এই সামান্তৰিকৰ আমি সমমিতি ৰেখা পোৱা নাছিলোঁ তোমালোকক মই দেখুৱাই দিছোঁ এইটো এটা আয়ত এই আয়তৰ আমি সামান্তৰিক আমি সমমিতি আয়তটো সমমিতি আয়ত সমতি দেখা পোৱা যায় বুলি আমি কেনেকৈ গম পাম এইটো এটা আয়ত আমি এনেকৈ যদি ফাষ্ট কৰি দিওঁ তেতিয়াহ'লে ধুনীয়াকৈ মিলি যায় এইফালটোৰ এইফালটো ধুনীয়াকৈ লগ লাগি যায় হুবহু মিলি যায় বা এনেকৈ দিলেও মিলি যায় গতিকে আয়তত সমমিতি আছে সমমিতি দেখা পোৱা যায় কিন্তু ইয়াত আছে নেকি আমি সামন্ত পাৰিম নেকি তেনেকুৱা কৰিব তেনেকুৱা কৰিব নোৱাৰোঁ আমি যদি সামন্তৰিয়িকটো যদি এনেকৈ যদি দিওঁ এনেকৈ যদি ফাষ্ট কৰি দিওঁ নিমিলে চোৱা এইপিনে ওলাই থাকে আকৌ এইপিনে ওলাই থাকে আকৌ যদি এনেকৈ যদি দিওঁ এনেকৈ দিলেও এইপিনে ওলাই থাকে এইপিনে ওলাই থাকে মানে হুবহু মিলি নাযায় তাৰোপৰি ৰম্বাজত যেনেকৈ আমি এনেকৈ কোণাকণিকৈ দিছিলোঁ ইয়াত তেনেকুৱা নহয় চোৱা এইপিনে ওলাই থাকে তাৰপাছত আমি এনেকৈ যদি দিওঁ তথাপিতো নিমিলে মুঠতে কোনোফালে সামান্তৰিকৰ সামান্তৰিকত আমি সমমিতি দেখা নাপাওঁ সেইকাৰণে কি হয় সামান্তৰিকৰ সমমিতি ৰেখা নাই ইয়াত আছে এটা সামান্তৰিকৰ সমমিতি ৰেখা একি দেখুওৱা তোমালোকে এইটো লিখিবা সমমিতি ৰেখা নাই সামান্তৰিকৰ সমমিতি ৰেখা নাই চাৰি নম্বৰটো চাবা এটা জেমেটিক আকৃতিৰ উদাহৰণ দিয়া যাৰ কোনো সমমিতি ৰেখা নাই জামিতিক আকৃতি এটা উদাহৰণ দিব কৈছে যাৰ কোনো সমমিতি ৰেখা নাই আমি বিষম্বাহু ত্ৰিভুজটো যদি লওঁ এইটো এটা বিষম্বাহু ত্ৰিভুজ ইয়াৰ কোনো সমমিতি ৰেখা নাই তাৰপিছত ইয়াক ফাষ্ট কৰিলে নিমিলে আমি এনেকৈ যদি ফাষ্ট কৰোঁ চোৱা নিমিলে এইপিনে এইখিনি দীঘল হৈ থাকে ইয়াত শেষ হৈছে কিন্তু এইখিনি দীঘল হৈ থাকে মিলি নাযায় আকৌ এনেকৈ যদি ফাষ্ট কৰোঁ এইটো শীৰ্ষবিন্দুত যদি ফাষ্ট কৰোঁ তথাপি নিমিলে এইখিনি কিমান আগুৱাই থাকে সেইদৰে বিষম বাহু ত্ৰিভুজ গতিকে তোমালোকে এটা জামেতিক আকৃতি উদাহৰণ দিয়া যাৰ কোনো সমমতি ৰখা নাই তোমালোকে ইয়াতে বিষম বাহু ত্ৰিভুজ এটা আঁকি দিব পাৰিবা চাৰি নম্বৰটো চাৰি নম্বৰটো ইয়াত লিখিব পাৰিবা বিষম বাহু ত্ৰিভুজ আৰু তোমালোকে চিত্ৰটো স্কেলে দি ধুনীয়াকৈ আঁকি ল'বা মই নে আঁকি দিছোঁ বাৰু কিন্তু তোমালোকে স্কেলেৰে ভালকৈ আঁকি ল'বা এইটো এটা বিষম বাহু ত্ৰিভুজ ইয়াত কোনো কোনো এডাল বাহু কোনো এডাল বাহুৰ সমান নহয় তোমালোকে সামন্তৰিকৈ আঁকিব পাৰিলাহেঁতেন আৰু বিষম আমি জানো আমি অলপতে আলোচনা কৰিলোঁ যে সামান্তৰিকৰ কোনো সমমিতি ৰেখা নাই আৰু বিষম বাহু ত্ৰিভুজৰো সমমিতি ৰেখা নাই হয়নে এতিয়া পাঁচ নম্বৰটো চাবা এটা সুষম সৰভোজ সমমিতিৰ ৰস এটা সুষম সৰভোজ সমমিতিৰ ৰেখাৰ সংখ্যা কিমান এইটো সৰভোজৰ হ'ব লাগিছিলে এটা সুষম সৰভুজৰ এইটো ৰ এটা হ'ব এটা সুষম সৰভোজৰ সমমিতি ৰেখাৰ সংখ্যা কিমান তোমালোকে জানা সুষম সৰভোজৰ সময়মিতিৰ ৰেখাৰ সংখ্যা ছয়ডাল সৰভোজ আঁকি সমমিতিৰ ৰেখা কেইটামান দেখুওৱা তোমালোকে এইদৰে আঁকিবা ছাত্ৰ ছাত্ৰীসকল এইটো আছিলে তোমালোকৰ পাঁচ নম্বৰ কুৱেশ্যনৰ আনচাৰ কি কৰিবা কৈছে এটা সুষম সৰভোজৰ সময়মিতিৰ ৰেখাৰ সংখ্যা কিমান এইটো এটা সুষম সৰভোজ ইয়াত ছয়ডাল বাহু আছে এক দুই তিনি চাৰি পাঁচ ছয় এই ছয়ডাল বাহু সমান আৰু ইয়াৰ সমমিতিৰ ৰেখাৰ সংখ্যা কিমান ছয়ডাল চাবাচোন এই এক নম্বৰ দিছোঁ এডাল ইয়াৰ পৰা ইয়ালৈকে দুই নম্বৰ দিছোঁ ইয়াৰ পৰা ইয়ালৈকে তিনি নম্বৰ ইডাল চাৰি নম্বৰ এইডাল পাঁচ নম্বৰ এইডাল আৰু ছয় নম্বৰ এডাল তাৰমানে আমি প্ৰতিডাল সমমতি ৰেখাৰ দুয়োফালে যদি চাওঁ সমান সমান আমি যদি ধৰা এই ছয় নম্বৰ সমমূৰ্তি ৰেখাডাল যদি তুমি চোৱা তেতিয়াহ'লে আমি এনেকৈ যদি সৰহভাই দিওঁ ধুনীয়াকৈ মিলি যাব এইটো মূৰ এইটো মূৰৰ লগত মিলি যাব হয়নে বা এইটো শীৰ্ষ বিন্দু এইটো শীৰ্ষ বিন্দুৰ লগত মিলি যাব বা এইটো শীৰ্ষবিন্দু এইটো শীৰ্ষ বিন্দুৰ লগত মিলি যাব বা তুমি যিকোনো এটা ল'লে ধৰা আমি যদি এই দুই নম্বৰ সমমূতি ৰেখাডাল যদি লওঁ এনেকৈ যদি দিওঁ তথাপিও এইটো শীৰ্ষবিন্দু এইটো শীৰ্ষবিন্দু মিলি যাব এনেকৈ যদি আমি জপাই দিওঁ ছাত্ৰ ছাত্ৰীসকল গতিকে আমি কিমানডাল পালোঁ সমমিতি ৰেখাৰ সংখ্যা ছয়ডাল সমমিতি ৰেখা ছয়ডাল সমমিতি ৰেখা ছয়ডাল এতিয়া বোলা নেক্সট কুৱেশ্যন কি আছে আমি চাওঁ ছয় নম্বৰ বৃত্ত এটাৰ সমমিতি ৰেখাৰ সংখ্যা কিমান বিত্ত এটাৰ সমমিতিৰ ৰেখাৰ সংখ্যা অসংখ্য বা অসীম তোমালোকক মই দেখুৱাই দিছোঁ এইটো বৃত্ত এই বৃত্তটোত মই মাত্ৰ কেইডালমানহে আঁকিছোঁ সমমিতি ৰেখা কিন্তু তোমালোকে এনেকৈ যিমান ইচ্ছা সিমান আঁকিব পাৰিবা সমমিতি ৰেখা গতিকে এইটো কি হ'ব অসীম বা অসংখ্য বৃত্ত সমমিতি ৰেখাৰ সংখ্যা অসংখ্য বা অসীম যিমান ইচ্ছা সিমান আঁকিব পাৰিবা সাত নম্বৰ ইয়াত এটা চিত্ৰ আছে চিত্ৰটোৰ সমমিতি ৰেখা কেইডাল হ'ব ইয়াত সমমিতি ৰেখা কেইডাল হ'ব চোৱা নিশ্চয় দুডাল হ'ব আমি ইয়াৰ পৰা এনেকৈ যদি ডট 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 এনেকৈ যদি ইয়াৰ ইয়ালৈকে যদি দিওঁ আমি এডাল সমমিতি ৰেখা পালোঁ কাৰণ ইডাল আমি যদি এনেকৈ যদি পথালিকে যদি আঁকোঁ ধুনীয়াকৈ দুটা ভাগত ভাগ কৰিব ও ও ও ওপৰফালে যেনেকুৱা দেখা যাব তলফালে তেনেকুৱা দেখা যাব গতিকে আমি এডাল পালো আকৌ এনেকে যদি ওপৰৰ পৰা তললৈকে যদি দিওঁ এডাল তথাপিও দুটা সমান ভাগত ভাগ কৰিব হয়নে গতিকে আমি সমমতি ৰেখা হৈ কেইডাল পাম ইয়াতে দুইডাল পাম কিন্তু আমি তাতকৈ বেছি নাপাম এইটো চুকৰ পৰা এইটো চুকুৰলৈকে যদি দিওঁ পামনে এনেকে যদি দিওঁ আমি হুবহু একে দেখা নাপাম আঠ নম্বৰ চাবা তলত দিয়া চিত্ৰসমূহৰ পৰা সমমিত আৰু অসমমিত চিত্ৰবোৰ বাছি উলিওৱা ইয়াত মই যিবিলাক সমমিত চিত্ৰ ইয়াত মই লিখি দিছোঁ চাবা এক নম্বৰটো সমমিত নহয় এইটো অসমমিত কাৰণ আমি সমমিত ৰেখাডাল যদি এনেকৈ যদি পঠালে কি যদি আঁকোঁ এইখিনি ইয়াৰ লগত মিলি যাবনে নাযায় এইখিনি আগবঢ়াই আছে পিনে কিন্তু ইয়াতে এইপিনে আগবাঢ়া আছে গতিকে এইটো মিলি নাযাব ওপৰৰ পৰা তললৈকে যদি আঁকোঁ তথাপিতো মিলি নাযাব গতিকে এইটো অসমমিত দুই নম্বৰটো সমমিত হ'ব আমি সমমিত ৰেখাডাল যদি এনেকৈ যদি আঁকি দিওঁ হয়নে এনেকৈ যদি পথালিকে যদি আঁকি দিওঁ তেতিয়াহ'লে আমি যদি ফাষ্ট কৰি দিওঁ এইখিনি ইয়াৰ লগত মিলি যাব এইটো তিনি নম্বৰটো সমমিত এইটো মিলি যাব আমি এনেকৈ যদি ওপৰৰ পৰা তললৈকে যদি আঁকি দিওঁ সমমিত ৰেখাডাল এইটো মিলি যাব এইটো সমমিত চাৰি নম্বৰটো সমমিত আমি এইডাল ওপৰৰ পৰা তললৈকে যদি এনেকৈ যদি আঁকি দিওঁ সময়িত ৰেখাডাল এইটো পাৰ্ট এইটো পাৰ্টৰ লগত এনেকৈ যদি খাপ খুৱাই দিওঁ মিলি যাব এইটো নিমিলে এইটো অসমমিত কাৰণ চোৱা এইটো আমি ওপৰৰ পৰা তললৈকে যদি দিওঁ দেখাত একেই কিন্তু এইপিনে চোৱা অলপ আগবাঢ়ি আছে এইপিনে বাওঁফালে কিন্তু এইপিনে সোমাই আছে অলপ গতিকে এইখিনি নিমিলিব এতিয়া চোৱা আমি সমমিত ৰেখাডাল যদি এনেকৈ দিওঁ এইপিনে কাৰচিন আছে এইপিনে নাই গতিকে এইটো নিমিলিব সেইকাৰণে এইটো অসমমিত এইটো চাবা এইটো তোমালোকে ভালদৰে লক্ষ্য কৰিবা ইয়াত প্ৰতিডাল বাহুৰ দৈৰ্ঘ দুই চেণ্টিমিটাৰ দুই মিলিমিটাৰ ঠিক আছে প্ৰতিডাল বাহুৰ দৈৰ্ঘ্য এইটো এটা বৰ্গ হয় সাধাৰণতে বৰ্গৰ সমমিত ৰেখা কিমান থাকে চাৰিডাল থাকে হয়নে বৰ্গৰ সমমিতি ৰেখা চাৰিডাল কিন্তু ইয়াত যে এই ইয়াতে শতাংশৰ চিন আছে ইয়াতে শতাংশৰ চিন আছে এইটো পুৰণ চিন আছে এইটো পুৰণ এইটো পুৰণৰ চিন আছে আমি ৰেখাডাল যদি এনেকৈ যদি আঁকি দিওঁ সমমিতি ৰেখাডাল এনেকৈ যদি খাপ খুৱাই দিওঁ এইটো পুৰণ আৰু এইটো শতাংশ এইটো নিমিলে গতিকে এনেকৈ আমি দিব নোৱাৰোঁ সমমতি ৰেখাডাল এনেকৈ দিব নোৱাৰোঁ এতিয়া চাবা আমি সমমিত ৰেখাডাল যদি পথালৈকে যদি দিব খোজো তথাপিও যদি এনেকৈ জপাই দিওঁ এই পূৰাণটো এই শতাংশৰ লগত লগ লাগি যায় গতিকে এই দুটা নিমিলে নহ'ব এতিয়া আমি এনেকৈ যদি দিওঁ এটা কোণৰ পৰা আন এটা কোণলৈকে যদি দিওঁ সমমিত ৰেখাডাল ইমূৰৰ পৰা যদি সিমূৰলৈকে দিওঁ তেতিয়া মিলিবনে তেতিয়া চাবা এইটো তথাপিও নিমিলিব কাৰণ কিয় তোমালোকে ভালদৰে লক্ষ্য কৰিবা এই বৰগটোলৈ ভালদৰে লক্ষ্য কৰিবা মই তোমালোকক দেখুৱাই দিছোঁ এইডাল যে বাহু আছে এই বাহুডাল পাতল চোৱা এই বাহুডালতকৈ ইডাল বাহু ইডাল বাহু অলপ ডাঠ ইয়াত মানে অলপ চিয়াঁহী বেছিকৈ দিছে ইয়াত চিয়াঁহী অলপ কমকৈ দিছে ঠিক আছে তাৰপিছত এই ওপৰত থকা বাহুডাল আৰু অলপ ডাঠ হয়নে গতিকে এইডাল যদি এনেকৈ যদি দিয়া হয় এইডাল বাহুতকৈ এইডাল বাহু ডাঠ গতিকে ইয়াৰ এইডাল বাহু এইডাল বাহুৰ লগত হুবহু মিলি নাযায় কাৰণ এইডাল অলপ পাতল বাহু এইডাল অলপ ডাঠ বাহু ভালকৈ চোৱা ওপৰৰ বাহুডাল অলপ ডাঠ সেইকাৰণে এইটো অসমমিত এইটো সমমিত নহয় ঠিক আছে এইটো সমমিত হ'ব এইটো কিয় সমমিত হ'ব ইয়াৰ পৰা আমি ধুনীয়াকৈ এনেকৈ দিব পাৰিম এডাল সমমিত ৰেখা আৰু ইয়াৰ পৰা আমি এনেকৈ এডাল সমমিত ৰেখা আঁকিব পাৰিম গতিকে ইয়াত আমি সমমিত ৰেখা দুডাল পাম ইয়াতো পাম আমি সমমিত ৰেখা ওপৰৰ পৰা তললৈকে এইটোত নাপাম এইটোত এইটো হ'ব অসমমিত আমি যদি ইয়াৰ পৰা ইয়ালৈকে যদি এডাল যদি সমমিত ৰেখা আঁকোঁ তেতিয়াহ'লে এইফালটো এইফালটো হুবহু মিলি নাযায় গতিকে এইটো অসমমিত গতিকে তোমালোকে এইখিনি নিশ্চয় বুজি পালা মৰমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়াৰ ভিডিঅটো ইমানতে সামৰিছোঁ আমি পৰৱৰ্তী ভিডিঅ'ত ঘূৰ্ণৰ সময়মিত্ৰীৰ বিষয়ে আলোচনা কৰিম যিসকল ছাত্ৰ ছাত্ৰীয়ে আজি এই ভিডিঅ'টো নতুনকৈ চাইছা তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকা এতিয়াৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ